নমস্কাৰ বন্ধু বান্ধৱীসকল জ্ঞান বিকাশ ইউটিউব চেনেলৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমি যোৱা ভিডিঅ'ত যিহেতু সাহিত্যৰ ধাৰা অৰ্থাৎ ইউনিট নাম্বাৰ ছিক্সৰ বিষয়ে অলপ যি তথ্য আছিলে মোৰ হাতত সেইখিনি লৈ এটা ভিডিঅ' আপোনালোকৰ মাজলৈ প্ৰস্তুত কৰি উলিয়াইছিলোঁ আৰু আজি তাৰে লগত সংগতি ৰাখি ইউনিট নাম্বাৰ ছেভেনত যিটো আছে প্ৰাশ্চাত্য ধ যোৱা ভিডিঅ'ত কৈছিলো যে সাহিত্যৰ দুটা ধাৰা আছে এটা হৈছে প্ৰাশ্য আৰু আনটো হৈছে পাশ্চাত্য যোৱা ভিডিঅ'ত যিহেতু আমি প্ৰাশ্য ধাৰাটোৰ বিষয়ে যিখিনি পঢ়িছিলো সেইখিনি আপোনালোকৰ হয়তো অলপ হলেও মনত আছে আৰু সেইখিনি এতিয়া আমি প্ৰাচ্য ধাৰাত ভাৰতীয় যিখিনি আমাৰ সাহিত্যিক আছিল সমালোচক আছিল তেওঁলোকৰ সেইখিনি সাহিত্য আছিল এতিয়া আমি প্ৰাশ্যত পাশ্চাত্যত এতিয়া আমি পঢ়িম ইয়াতে প্ৰথমতেই চাব যে পাশ্চাত্য সমালোচকসকলে কাব্য আৰু সাহিত্য শব্দৰ লগত আৰ্ট অৰ্থাৎ শিল্প শব্দটো ব্যৱহাৰ কৰিছিলে তেওঁলোকে কি কৰিছিলে পাশ্চাত্য সমালোচকসকলে কাব্য আৰু সাহিত্য শব্দৰ লগত কি শব্দ আৰু সংযোগ কৰিছিলে আৰ্ট অৰ্থাৎ শিল্প শব্দটো সংযোগ কৰিছিলে এতিয়া প্ৰথমতে চাব পাশ্চাত্য দেশত প্ৰথম কাব্যালোচনাৰ সূত্ৰপাত হৈছিল গ্ৰীক দেশত এতিয়া আমি যিহেতু পাশ্চাত্য সাহিত্য পঢ়িম এতিয়া ভাৰতৰ বাহিৰৰ যিখিনি সাহিত্য সেইখিনিৰ বিষয়ে আমি পঢ়িব লাগিব প্ৰথমতে সেইকাৰণে কৈছে যে পাশ্চাত্য দেশসমূহত প্ৰথম কাব্যালোচনাৰ সূত্ৰপাত হৈছিল কত কেতিয়াবা প্ৰশ্ন আহিব পাৰে সেইটো হব গ্ৰীক দেশত এতিয়া চাব গ্ৰীক দাৰ্শনিক প্লেটোৱে কৈছিলে যে কাব্য হৈছে এক প্ৰকাৰৰ অনুকৰণ এইটো এটা মই যোৱা ভিডিঅত কৈছো এই প্ৰশ্ন বিলাক কেনেকুৱা আহে আৰু আজিও সেইকাৰণে মই দেখাই দিছো যে কোনে কৈছিল আৰু কি কৈছিল সেইখিনি মনত ৰাখিব দাৰ্শনিক প্লেটোৱে কি কৈছিলে যে কাব্য হৈছে এক প্ৰকাৰৰ অনুকৰণ এই কথাখিনি কোনে কৈছিল বা এই কথাষাৰৰ বক্তা কোন তেনেকে প্ৰশ্নত আহিব পাৰে এতিয়া তেওঁ এই অনুকৰণটোক এনেদৰে কৈছিলে যে কোনো এটা বাস্তৱ অৱস্থাৰ হুবহু নকল বুলি তেওঁ কৈছিল কাব্য কি বুলি কৈছিল কোনো এটা বাস্তৱ যি অৱস্থা তাৰ হুবহু নকল কৰাটোকে তেওঁ কাব্য বুলি কৈছিল এতিয়া তাৰ পিছত প্লেটৰ শিষ্য কোন আছিল এৰিষ্টটল এইটো মনত ৰাখিব প্লেটৰ শিষ্য এৰিষ্টটল ইয়াতে সময়টো আছে এইখিনি চাই লব এৰিষ্টটলৰ আবিৰ্ভাৱৰ সময়খিনিতে তেওঁ এখন গ্ৰন্থ ৰচনা কৰিছিলে আৰু তাতে তেওঁ প্লেটৰ সূত্ৰটোকে ব্যা কৰিছিলে বেলেগ ধৰণে প্লেটই যি সূত্ৰটো দিছিলে সেইটোকে অলপ বেলেগ ধৰণে তেওঁ ব্য়া কৰিছিলে আৰু এৰিষ্টটলৰ সেই কিতাপখনৰ নাম কি আছিল যিখন কিতাপৰ কথা উল্লেখ কৰা হৈছে সেইখনৰ নাম হৈছে পয়টিক্স ইয়াৰে নামটোতো বহুতেই শুনিছে পইটিক্স কেতিয়াবা মিলাবও দিব পাৰে পইটিক্সখন কাৰ গ্ৰন্থ তেনেকেও দিব পাৰে গতিকে মনত ৰখিব আপোনালোকে নিজা ধৰণে এতিয়া তাৰপিছত এৰিষ্টটলে অনুকৰণৰ এটা ব্য়া দিছিলে আৰু অনুকৰণ বাস্তৱৰ হুবহু নকল নহয় আৰু কৈছিলে তাত কিছুমান সত্য় অনুসৰণৰ ধাৰণা লুকাই থাকে এই কথাখিনি মনত ৰাখিব প্লেটুৱে কৈছিলে আমাক কি বুলি যে হুবহু আমাৰ বাস্তৱতাৰ হুবহু নকল বুলি কৈছিল কিন্তু এৰিষ্টটলে কি কৈছিল যে হুবহু নকল নহয় বুলি কৈছে তাত কিছুমান

তেতিয়া তাত কোনো সত্য অনুসন্ধানৰ ধাৰণা নাথাকে বা সত্য অনুসৰণ কৰাৰ আগ্ৰহ নাথাকে এইখিনিতো বুজিব পাৰিছে ইয়াত কি কৈছে যে এৰিষ্টটলে কৈছিলে আমাক যে ইয়াতে সম্পূৰ্ণ এটা হুবহু অৱস্থাৰ হুবহু নকল কৰাত কাব্য কৰা নহয় বুলি তেওঁ কৈছিলে অৰ্থাৎ প্লেটুৱে কিন্তু কৈছিলে আমি ভাব বা আবেগৰ দ্বাৰা পৰিচালিত হৈ কিছুমান বস্তু বা অৱস্থাৰ যেতিয়া হুবহু নকল কৰ তেতিয়া কি হয় তাত অনুসন্ধানৰ ধাৰণা অৰ্থাৎ আমি সঁচা নে মিছা সেইটো ধাৰণা এটা আমি নাৰাখোৱে বা আগ্ৰহ তাত আমাৰ নাথাকে কিন্তু তাৰ পৰিৱৰ্তে কি কৈছে একেটা অনুকৰণ তত্ত্বৰে এটা ভিন্ন ব্যাখ্যা দিছে এৰিষ্টটলে আৰু তেওঁ কৈছে ইয়াত কিন্তু আমি কোনো এটা পৰিস্থিতিৰ লগত আমাৰ অৱস্থা হোৱা দেখা যায় আৰু সেই সময়ৰ অৱস্থাত অনুপ্ৰেৰণা এইখিনিও পঢ়ি লব আপোনালোকে কাৰণ ইয়াতে কি কৈছে চাব আমি যেতিয়া এটা শিল্প সৃষ্টি কৰো সেই সময়খিনিত বা যিকোনো এটা পৰিস্থিতিৰ অনুকূলে যদি আমি কবিতাও এটা লিখো সেই কবিতাত সেই পৰিস্থিতিটোৰ পুনৰ নিৰ্মাণ কৰো আমি নকল নকৰো এইখিনি কিন্তু গুৰুত্বপূৰ্ণ কথা চাব পঢ়ি চাব যে কৈছে কি ইয়াতে আমি যেতিয়া এটা শিল্প সৃষ্টি কৰো সেই সময়খিনিত বা যিকোনো এটা পৰিস্থিতি অনুকূলে আমি যদি কবিতাও এটা লিখো সেই কবিতাটোত সেই পৰিস্থিতিৰ পুনৰ নিৰ্মাণ কৰো কিন্তু আমি নকলটো নকৰো পুনৰ নিৰ্মাণ কৰিব পাৰো কিন্তু তাত আমি নকল নকৰো এই কথাটোকে প্লেটৰ বিপৰীতে এৰিষ্টটলে বুজাব বিচাৰিছে কথাখিনি সহজে পঢ়িলে আপোনালোকে বুজি পাবই তথাপিও মই অলপ কৈ দিছো যিখিনি পাৰিছো এতিয়া তাৰ পিছত আছে প্লেট' আৰু এৰিষ্টটলৰ কথা আমি পঢ়িলো এতিয়া আমি তাৰ পৰৱৰ্তী সময়তনো কোন আছিল তাৰ তেওঁৰ বিষয়ে পঢ়িম যে তেওঁ আছিল হৰেশ হৰেশৰ নামটো ইয়াত উল্লেখ আছে আৰু এওঁ কি আছিল ইটালীৰ আলংকাৰীক কেতিয়াবা প্ৰশ্ন দিব পাৰে ইটালীৰ এজন আলংকাৰীক বাচি উলিওৱা বা আহ হৰেশ কোন দেশৰ আলংকাৰীক আছিল তেনেকেও দিব পাৰে আৰু ইয়াতে কি কৈছে এওঁৰ সময়খিনি হৈছে খ্ৰীষ্টপূৰ্ব প্ৰথম শতাব্দী আৰু এইখিনি অষ্টম শতাব্দী আহ অষ্টমলৈকে বুলি কৈছে এই সময়খিনিৰ ভিতৰতে তেওঁ এখন গ্ৰন্থ ৰচনা কৰিছিলে আৰু গ্ৰন্থখনৰ নাম আছিলে আৰ্চ পইটিকা এই কিন্তু গ্ৰন্থকেইখনৰ নাম বিশেষকে পৰীক্ষাত আহিয়ে থাকে সেয়ে যিহেতু বহুত বেছি টান নহয় কথাখিনি মনত ৰখাত আপোনালোকে এই বিষয়ে যাতে ভুল নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব কাৰণ প্ৰশ্নত এনেকুৱা ধৰণৰ প্ৰশ্ন অৰ্থাৎ পাশ্য় আৰু পাশ্চাত্যৰ ধাৰাৰ পৰা এইখিনি প্ৰশ্নই আহে গতিকে লিখিছিল বা সংজ্ঞাবিলাক কেনেকুৱা ধৰণৰ দিছিল সেইখিনি এতিয়া আৰ্চ পত্ৰিকা কাৰ আছিল হৰেশ্বৰ আৰু তেওঁ কৰ আলংকাৰীক আছিল ইটালীৰ এইখিনি কথা আমি ইয়াতে পঢ়িলো এতিয়া এই গ্ৰন্থত তেওঁ কি কৈছে সাব্য সৃষ্টিৰ ক্ষেত্ৰত প্ৰতিভা আৰু সক্ৰিয় চেষ্টা দুয়োটাই গুৰুত্বপূৰ্ণ বুলি তেওঁ কৈছে আমি যেতিয়া কাব্য কোনো কোনোবা এটা কাব্য সৃষ্টি কৰো তেতিয়া কি বুলি কৈছে গুৰুত্বপূৰ্ণ বুলি কৈছে আৰু লগতে তেওঁ কৈছে যে অনুকৰণশীল আৰ্টিষ্ট হিচাপে এজন অভিজ্ঞ কবিয়ে মানৱ জীৱন আৰু মানৱ চৰিত্ৰ আৰ্হি হিচাপে লোৱা উচিত তেওঁ কি কৈছে যে অনুকৰণশীল আৰ্টিষ্ট হিচাপে এজন অভিজ্ঞ কবিয়ে কবি জনক কি কৈছে মানৱ জীৱন আৰু মানৱ চৰিত্ৰক আৰ্হি হিচাপে অনুকৰণ যিহেতু আৰ্টিষ্ট যিয়ে অনুকৰণ কৰে তেওঁক মানৱ জীৱন আৰু মানৱ চৰিত্ৰক আৰ্হি হিচাপে লৈ কবিতা ৰচনা কৰিব দিছে এতিয়া তাৰ পিছত কি আছে চাব কাব্যৰ সমালোচনাৰ ক্ষেত্ৰত হৰেশে আৰু এটি অৱদান আগবঢ়াইছিল যে তেওঁ ঔচিত্যৰ ওপৰত নিৰ্ভৰ কৰিছিল আৰু ঔচিত্যৰ প্ৰতি সজাগতাৰ দৃষ্টি ৰাখিয়ে তেওঁ যিখন তেওঁৰ গ্ৰন্থ আছিল আৰ্চ পত্ৰিকা ৰচনা কৰিছিলে কিহৰ ওপৰত দৃষ্টি ৰাখি ঔচিত্যৰ ওপৰত সেই কথাটো মনত ৰাখিব এতিয়া আমি প্লেট এৰিষ্টটল আৰু হোৰেচৰ বিষয়ে পঢ়িলো এতিয়া হোৰেচৰ পিছতনো কোন আহে তেওঁৰ বিষয়ে ইয়াতে চাম আৰু তেওঁ হৈছে লনজাইনাছ বা লংগীনাছ বুলিও তেওঁক কয় আৰু তেওঁ এজন হৈছে ইটালীৰ আলংকাৰীক ক'ৰ আলংকাৰীক আছিল সেইটো কথা মনত ৰাখিব মই আগতে কৈছো তেখেতেছ বা লাইনছৰ ৰচনা আছিল অন দি চাবলাইন আৰু কেতিয়া ৰচনা কৰা হৈছিল খ্ৰীষ্টীয় প্ৰথম শতিকাত এইখন ৰচিত কৰা হৈছিল অৰ্থাৎ ৰচনা কৰা হৈছিল এতিয়া চাব চাবলাইম শব্দটোৰ অসমীয়া ৰূপান্তৰ হৈছে তুংগ বা উদাত্ত অসমীয়া ইয়াতে ৰূপান্তৰ কৰিয়েও দেখুওৱা হৈছে যে তুংগ বা উদাত্ততা এতিয়া অৰ্থাৎ ইয়াত কি আছে উদাত্ত প্ৰকাশভংগীৰ ওপৰত লঞ্জাইনেছে গুৰুত্ব দিছিল কিহৰ ওপৰত গুৰুত্ব দিছিল যিহেতু তাৰ অৰ্থটোৱে হৈছে তুংগ বা উদাত্ততা গতিকে তেওঁ উদাত্ত প্ৰকাশ ভংগীৰ ওপৰত গুৰুত্ব দিছিলে এতিয়া তাৰ পিছত চাব এই ছাবলাইম শব্দটোৰ লগত আৰু কেইজনমান চৰি কেইটামান ধাৰণা জড়িত হৈ আছে সেইকেইটা হৈছে উচ্চতা মহত্ব আৰু মহানুভাৱত্ব এইকেইটা ধাৰণাও তাৰ লগত জড়িত হৈ আছে এতিয়া তাৰ পৰৱৰ্তী পেৰেগ্ৰাফটোত কি আছে আমি চাম তেওঁ যিটো উদাত্ততাৰ কথা কৈছে সেইবোৰ আচলতে কিছুমান প্ৰকাশ ভংগী আছে আৰু সেইবোৰৰো আচলতে কিছুমান কি প্ৰকাশ ভংগী আছে এই প্ৰকাশভংগীৰ মূলতে আছে মহৎ ভাৱনা প্ৰবল ভাৱাবে এইটো এটা শব্দই প্ৰবল ভাৱাবে ভাষা ৰীতি আৰু উন্নত গভীৰ বাক্য সংযোজনা গতিকে তাৰ লগত কি কি জড়িত আছে প্ৰকাশভংগী আছে সেইখিনি পেৰেগ্ৰাফটোতনো কি আছে আমি চাম এতিয়া যে খ্ৰীষ্টীয় প্ৰথম শতিকাৰ পৰা অষ্টাদশ শতিকালৈকে লঞ্জাইনছৰ খ্ৰীষ্টপূৰ্ব সেই প্ৰথম শতিকাটোৰ পৰা খ্ৰীষ্টীয় অষ্টম শতিকালৈকে এৰিষ্টটল হ আৰু লনজাইনাছ এই তিনিজন ব্যক্তিৰ যিটো আৰ্হি তাৰ ওপৰত ভিত্তি কৰিয়ে কিন্তু সাহিত্য বা কাব্যৰ আলোচনা কিছুমান আগবঢ়োৱা হৈছিলে আৰু আমি কাৰ কাৰ নাম পাইছো মনত আছে হয়তো আপোনালোকৰ এৰিষ্টটলৰ নাম পালো হোৰেচ পালোঁ আৰু লনজাইনাছ আৰু তেওঁলোকৰ গ্ৰন্থকেইখনৰ নাম কি কি আছিল সেইখিনিতো মনত ৰাখিবই এতিয়া এই তিনিজন ব্যক্তিৰ যিটো আৰ্হি আছিল তাৰ ওপৰত ভিত্তি কৰিয়ে কিন্তু কি হোৱা বুলি কৈছে সাহিত্য বা কাব্যৰ আলোচনা কিছুমান আগবঢ়োৱা হৈছিল এতিয়া চাব তেওঁলোক তিনিওজনৰ সেই তিনিওখন কিতাপৰ ওপৰত ভিত্তি কৰিয়ে গোটেই পাশ্চাত্য দেশসমূহত কাব্য আলোচনাৰ আধাৰ ভণ্ট হিচাপে লোৱা হৈছিল তেওঁলোকৰ যি তিনিখন গ্ৰন্থ আছিল সেই তি লৈ যোৱা হৈছিল অষ্টাদশ শতিকাৰ সময়তে আৰু এজন দাৰ্শনিক আহিলে আৰু তেওঁৰ নাম হৈছে কি ইমানুৱেল কান্ত বহুতেই নামটো শুনিছেয়ে ইমানুৱেল কান্তৰ আৰু তেওঁ কৰ আছিল জাৰ্মানীৰ আছিলে প্ৰত্যেকজন সাহিত্যিকৰ বা সাহিত্যিকৰ ওপৰতে কি আছে তেওঁ ক'ৰ আছিলে সেইটো ইয়াত উল্লেখ আছে গতিকে গুৰুত্বপূৰ্ণই সেইটো যাব আৰু তেওঁৰ গ্ৰন্থখনৰ নামটোতো মষ্ট ইম্পৰ্টেণ্ট গতিকে এইটো চাব যে ক্ৰিটিক অফ জাজমেণ্ট আৰ ইমানুৱেল কান্তৰ ৰচনা আৰু তেওঁৰ কি হৈছে এখন কিতাপ ৰচনা কৰিছিলে আৰু সেই কিতাপখনতে তেওঁ সৌন্দৰ্যৰ লগত জড়িত আনন্দৰ কথা কৈছিলে তেওঁৰ কিতাপখনৰ বিষয়বস্তুটোত কি আছিল সৌন্দৰ্যৰ লগতে জড়িত আছে আৰু তেওঁ কৈছিলে যে আমি যেতিয়া সৌন্দৰ্যৰ সংস্পৰ্শত অভিভূত হৈ আনন্দ লাভ কৰো তেতিয়া সেই আনন্দৰ লগত যুক্তি বা উপযোগীতাৰ বিচাৰ নাথাকে এতিয়া উদাহৰণ এটা দিছো সেইটোত চাব এই কথাখিনি বুজিব পাৰিব এতিয়া চাব উদাহৰণত কি আছে দুখন চিনেমাৰ দুখৰ চৰি দুখৰ চিনেমা এখন চাই কোনো সময়ত চকুলে টুকিলেও শেষত কিন্তু এটা সন্তুষ্টিৰ হুমুনীয়া আনন্দৰ লগত উপযোগিতাৰ কথা নাথাকে এইটো এটা সাৰ্বজনীন আনন্দ এতিয়া আমি যে পঢ়িছিলো সেই কথাখিনি এই উদাহৰণটো আপোনালোকে পঢ়ি চালে বুজিব পাৰিব যে তেওঁ কি কৈছিল সৌন্দৰ্যৰ সংস্পৰ্শত অভিভূত হৈ আনন্দ লাভ কৰো তেতিয়া কি কৈছিল সেই আনন্দৰ লগত যুক্তি বা উপযোগিতাৰ বিচাৰ নাথাকে আমি যে কিবা এটা কাম কৰিলো সেইখিনিৰ কিছুমান ক্ষেত্ৰত যুক্তি বা উপযোগীতাৰ বিচাৰটো নাথাকে আৰু সেইখিনিকে এই উদাহৰণটোত তেওঁ বুজাইছে এতিয়া তাৰ পিছত কি আছে চাব তাৰ পিছত তেওঁ আৰু এটা কথা কৈছে যে আৰ্ট চৰি আৰ্টিষ্টসকল স্বতন্ত্ৰ আৰ্টিষ্টসকলক তেওঁক স্বতন্ত্ৰ বুলি কৈছে অৰ্থাৎ শিল্পীসকল এক প্ৰকাৰৰ স্বতন্ত্ৰ আৰু তেওঁলোকৰ সৃষ্টিখিনিও এক প্ৰকাৰৰ স্বতন্ত্ৰ সৃষ্টি অৰ্থাৎ এই কথাটোত তেওঁ গুৰুত্ব দিছে যে আৰ্টিষ্টসকলক তেওঁ স্বতন্ত্ৰ বুলিয়ে কৈছে তেওঁৰ সৃষ্টিখিনিও স্বতন্ত্ৰ আৰু শিল্পীসকলেও স্বতন্ত্ৰ এতিয়া ইমানুৱেল কান্তে কি কৈছিল যেতিয়া এই স্বতন্ত্ৰতাৰ কথা কলে তেতিয়া কান্তৰ সেই সৃষ্টিৰ স্বতন্ত্ৰতাৰ ওপৰত আৰু এটা ধাৰণা বা মতবাদ গঢ় লৈ উঠিছিলে আৰু সেইটো হৈছে কি ধাৰণা কলা কৌবল্য় বাদ গতিকে এইটো মনত ৰাখিব বাটটোৰ নাম মনত ৰাখিব এই ধাৰণাটোৰ আৰম্ভণি ইংলেণ্ডত আৰু ফ্ৰান্স দেশত হৈছিল কত হৈছিল কলা কৌবল্য়বাদৰ আৰম্ভণি ইংলেণ্ড আৰু ফ্ৰান্স দেশত হৈছিল আৰু ই ঊনবিংশ শতিকাত আৰম্ভণি হৈছিলে কেতিয়া হৈছিলে ঊনবিংশ শতিকাত এতিয়া চাব তাৰ পিছৰ পেৰাগ্ৰাফটোত কি আছে এই স্বতন্ত্ৰ কলা কৌবল্য়বাদী সকলৰ মতে আৰ্ট হৈছে এটা স্বতন্ত্ৰ সৃষ্টি আৰু সাৰ্বভৌম তেওঁলোকে যিকোনো বস্তুৰ ওপৰত এটা শিল্প সেইটোৱে আমাৰ যিটো মূল বস্তু সেইটোৰ ওপৰত এটা সাৰ্বভৌমত্ব থাকে বা এটা অধিকাৰ থাকে এই কথাখিনি ঊনবিংশ শতিকাৰ গতিকে এইখিনি পঢ়াৰ লগতে ইয়াতে উল্লেখ কৰা এইখিনি কথা আপোনালোকে পঢ়ি লব মই আৰু এক্সপ্লেইন কৰি নাথাকো কাৰণ ভিডিঅ'টো বহুত দীঘলীয়া হলে আপোনালোকে অলপ টানৰ পাব পাৰে মূল বিষয়খিনিৰ কথা ইয়াতে কৈ যাম এতিয়া তাৰপিছত চাব এই শতিকা ব্যক্তি আছিলে এছ ব্ৰেডলি তেওঁ এই কলা কৌশল্যবাদীসকলে কোৱাৰ দৰে যিটো আমাৰ স্বতন্ত্ৰ সাহিত্য বা শিল্প কৰ্মৰ কথাটো তেওঁ গ্ৰহণ কৰিছে কিন্তু তেওঁ ই স্বয়ং সম্পূৰ্ণ সৃষ্টি বুলি মানি লোৱা নাই তেওঁ কি কৰিছিল এছ ব্ৰেডলীয়ে কলা কৌবল্যবাদী কোৱাৰ দৰে স্বতন্ত্ৰ বুলি মানি লৈছিলে যে সাহিত্য বা শিল্পটো বুলি তেওঁ গ্ৰহণ কৰিছে কিন্তু তেওঁ স্বয়ং সম্পূৰ্ণ সৃষ্টি বুলি মানি লোৱা নাছিলে তাৰ পিছত আছে চাব তেওঁ কৈছে যিটো সাৰ্বভৌমত্ব এটা মূল বস্তুৰ ওপৰত হুবহু নকল বা অনুকৰণ কৰি আমি কিবা এটা আকৌ বা লিখো তাৰ সৈতে আমাৰ এটা সম্বন্ধ থাকিব পাৰে ইটো সঁচা কথা আমি যিটো বস্তুৰ হুবহু নকল বা অনুকৰণ কৰি কিবা এটা আকৌ বা কিবা এটা লিখো তাৰ সৈতে আমাৰ কি থাকিব এটা নিশ্চয়কৈ সম্বন্ধ থাকিব কিন্তু তেওঁ কৈছে যিজন ব্যক্তি বা আদৰ্শক অনুকৰণ কৰি লিখিছো সেই ব্যক্তিজনৰ ওপৰত আমাৰ অধিকাৰ কিন্তু নাথাকেই তেওঁ এইখিনি কথাত গুৰুত্ব সহকাৰে কৈছিলে এতিয়া এছ ব্ৰেডলিৰ পিছতনো কোন আহিল আমি চাম ইয়াতে ঊনবিংশ শতিকাৰ শেষৰ পিনে টল ষ্টই আৰু তেখেতে আৰ্টক এনেদৰে সংজ্ঞায়িত কৰিছে তল ষ্টয়ে কেনেদৰে কৰিছিলে আৰ্ট হৈছে অনুভূতিৰ সঞ্চাৰণ মাথোন কোনে কৈছিলে অনুভূতিৰ সঞ্চাৰণ বুলি তলষ্টয়ে কৈছিলে এইটো কথা মনত ৰাখিব এতিয়া তাৰ পিছত আছে বিংশ শতিকাৰ আগভাগৰ এজন ইটালীয় আলংকাৰী হৈছে বেনেডিট' ক্ৰুচ তেওঁৰ নামটো তেওঁ ব্য়ঞ্জনা শব্দটো ব্যৱহাৰ কৰিছে ইংৰাজীৰ ইনটিউচন বোলে ইংৰাজীত ইয়াক কি বোলে অভিব্যঞ্জনা শব্দটো ইনটিউচন বোলে আৰু কোনে ব্যৱহাৰ কৰিছিল বেনেডিট ক্ৰুছে এতিয়া চাব অভি ব্যঞ্জনা সম্পৰ্কীয় কথা আচলতে ক্ৰুচেই কৈছে তেওঁ কৈছে এটা বস্তুৰ সংস্পৰ্শত আমি যি জ্ঞান লাভ কৰো নাইবা আন পৰিৱেশৰ মাজত সেই বস্তুটো কল্পনা কৰিলে আমাৰ মাজত যি চিত্ৰধৰ্মীৰ উদয় হয় সেয়াই হৈছে অভিব্যঞ্জনা বেনেডিট ক্ৰুছে অভিব্যঞ্জনৰ বিষয়ে কি কৈছিল ইয়াতে তেওঁ ধুনীয়াকে উল্লেখ কৰিছে এইখিনি কথা আপোনালোকে পঢ়ি লব এতিয়া চাব সাহিত্যৰ ক্ষেত্ৰত অভিৱ্যঞ্জনা কথাটো খুবেই গুৰুত্বপূৰ্ণ হয় আমি যিকোনো এটা চিত্ৰকল্প বা প্ৰতীকৰ কথা কওঁ তেতিয়া কিন্তু এই অভিব্যঞ্জনৰ কথাটো আহে সাহিত্যত কি অভি ব্যঞ্জনাৰ এটা খুবেই গুৰুত্বপূৰ্ণ বুলি কৈছে আৰু যেতিয়া আমি চিত্ৰকল্প বা প্ৰতীকৰ কওঁ তেতিয়া কিন্তু তাৰ লগত এই অভিৱ্যঞ্জনৰ কথাটো আহেই এতিয়া তাৰ পিছত চাব ক্ৰুচৰ সমসাময়িক আন এজন দাৰ্শনিক হৈছে হেনৰি বাৰ্গছ আৰু তেওঁক বহুতে কি বুলিও কয় বাক্সী বুলিও কয় এতিয়া চাব তেওঁ এই গুৰুত্ব দিছিলে বাস্তৱ জগতৰ সংস্পৰ্শত আমি ক্ৰুচে যি ধৰণে ইতিমধ্যে অভিব্যঞ্জনা সংগ্ৰাহিত কৰিলেই ঠিক তেনেদৰেই ক্ৰুচৰ অভিবঞ্জনাৰ ওপৰত গুৰুত্ব দি কাব্য বা সাহিত্যৰ বিশেষত্ব আগবঢ়াইছিলে এই হেনৰি বাৰ্গছে এতিয়া বেনেডিট যি ক্ৰুচ পাইছিলো তেওঁৰ পিছত আমি কি গুৰুত্ব সহকাৰে কাব্য বা সাহিত্য যি আগবঢ়াইছিলে আছিল হেনৰিছিলে তেওঁৰ নামটো গুৰুত্বপূৰ্ণ আই এ ৰিচাৰ্ছ আৰু তেওঁ সাহিত্য বা কাব্যৰ যিটো ধাৰণা সেইটো কি বুলি কৈছিল মনোবৈজ্ঞানিক বুলি কৈছিল কোনে কৈছিল সাহিত্য বা কাব্যৰ ধাৰণাক মনোবৈজ্ঞানিক বুলি তেওঁ হৈছে আই এ ৰিচাৰ্ছ তেওঁ কৈছে আমি যিখিনি সৌন্দৰ্য অনুভৱ কৰো সেইখিনি আচলতে মানসিক অৱস্থাৰ এটা অভিজ্ঞতাহে অৰ্থাৎ তেওঁ এই কথাখিনিত গুৰুত্ব দিছিলে যে আমি যিখিনি সৌন্দৰ্য অনুভৱ কৰো সেইখিনি কিন্তু আমাৰ মানসিক অৱস্থাৰ এটা অভিজ্ঞতা বুলিহে তেওঁ কৈছিলে এতিয়া তাৰ পিছত আছে শেষৰ গৰাকীৰ বিষয়ে ইয়াতে উল্লেখ আছে আৰু তেওঁ হৈছে টি এছ এলিয়ট আৰু টি এছ এলিয়ট নামৰ এই সমালোচকজনক বিংশ শতিকাৰ মাজভাগৰে আছিল তেওঁ ক্ৰুচ আৰু ৰিচাৰ্ড এই দুজনৰ কথাখিনিৰ দ্বাৰা প্ৰভাৱিত হৈ কৈছে যে তেওঁ কি কৈছিল ইয়াতে উল্লেখ আছে যে কাব্যত কবিৰ কোনো ব্যক্তিত্ব প্ৰকাশৰ স্থান নাই আৰু শেষত তেওঁ কি কৈছে কাব্য এক প্ৰকাৰৰ জন্ম কবি সচেতনতা ইয়াৰ জন্মদাত্ৰী নহয় ইয়াৰ মাকে এই কথাখিনি কেতিয়াবা তুলি দি প্ৰশ্ন দিব পাৰে বা কেতিয়াবা এইখিনিও দিব পাৰে যে কাব্যত কবিৰ প্ৰকাশৰ কৈছিল তেতিয়া আমি কি লিখিম টি এছ এলিয়েটৰ নামটো ইয়াতে শুদ্ধ বুলি আমি বিবেচনা কৰিম গতিকে আজিৰ ভিডিঅ'টোত মই এইখিনি কথা আপোনালোকৰ মাজলৈ লৈ আনিছিলো অৰ্থাৎ আমাৰ যি ছয় নম্বৰ আৰু সাত নম্বৰ চেপ্তাৰটোৰ কথা আছিলে ইয়াতে ইউনিটটোৰ যে এইটো ভিডিঅ'ত সাতটো আছিলে যে সাহিত্যৰ পাশ্চাত্য ধাৰাৰ বিষয়ে যিখিনি তথ্য মোৰ তাত আছিলে মই সেইখিনি ইয়াতে ভিডিঅ'ৰ আকাৰে প্ৰস্তুত কৰি লৈ আনিলোঁ ভিডিঅ'টো হয়তো অলপ দীঘলীয়া হৈছে কাৰণ এটা ভিডিঅ'তে মই এইখিনি কথা প্ৰস্তুত কৰি আনিছোঁ যিহেতু দীঘলীয়া হ'লেও পৰীক্ষাৰ কাৰণে যিহেতু উপযোগী গতিকে আপোনালোকে ধৈৰ্য সহকাৰে এইখিনি চাব বুলি আশা কৰিলোঁ আৰু ভিডিঅ'টো যদি ভাল পায় তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ